নমস্কাৰ, মই ত্ৰিদিব ভাগৱতী এটা নতুন বিষয়ৰ সৈতে আপোনালোকৰ কাষলৈ আহিছোঁ। মই জানো আজি ভিডিঅ'টো চোৱাৰ পাছত মোক 126 জন মানুহে বেয়া পাব। মই জানো আজিৰ ভিডিঅ'টো চোৱাৰ পাছত যথেষ্ট ট্ৰলিং হ'ব, যথেষ্ট মানুহে আহি কমেণ্ট বক্সত ট্ৰল কৰিব। কিন্তু এই কথাখিনি আজি পাতিম, এইভাৱেই পাতিম কাৰণ এই কথাখিনি পতাটো এতিয়া সময়ৰ দৰকাৰ হৈছে। অসম বিধানসভাৰ বাজেট অধিৱেশন চলি আছে। বিধানসভাক লৈ সংসদক লৈ বৰ বিশেষ আজিকালি কথা পাতিব লগা নাথাকে, কাৰণ তাত চিঞৰ বাখৰেই হয়, তাত সেই অৰিয়া অৰিয়াই হয়, তাত মানুহে ডাঙৰ ডাঙৰকৈ কথা কৈ কোনেও কাৰো কথা নুশুনে। কিন্তু এটা বিশেষ ঘটনাৰ কথা আজি পাতিম। যোৱা কেইদিনমান আগতে বিধানসভাত বিৰোধী বিধায়ক অখিল গগৈয়ে এটা সংকল্প প্ৰস্তাৱ আনে। সংকল্প প্ৰস্তাৱটোত গগৈয়ে কয় যে ভাৰতৰ আন ঠাইত যিদৰে 12 মাহে জলসিঞ্চনৰ ব্যৱস্থা থাকে, অসমতো 12 মাহে খেতি কৰিব পৰাকৈ জলসিঞ্চনৰ ব্যৱস্থা হ'ব লাগে। সংকল্প প্ৰস্তাৱ এটা যেতিয়া আহে, সাধাৰণতে দেখা যায় যিহেতু শাসক পক্ষৰ সংখ্যাগৰিষ্ঠতা থাকে, সংকল্প প্ৰস্তাৱটো ধ্বনিভূততেই শেষ হৈ যায়, মানে বৰ বেছি বিতৰ্ক নহয়। সেইদিনা কিন্তু তাৰ এটা ওলোটা পৰিস্থিতি হ'ল, কাৰণ সদনত সেই সময়ত শাসকীয় পক্ষৰ মানুহ কম উপস্থিত আছিল, বিৰোধী পক্ষৰ মানুহ বেছি উপস্থিত আছিল। অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বিমূৰত পৰিল। অধ্যক্ষই 10 মিনিটৰ বাবে সদন স্থগিত ৰাখিলে। সদন স্থগিত ৰখাৰ পাছত যেতিয়া সদনৰ কাম কাজ আৰম্ভ হ'ল, বিৰোধীসকলে দাবী কৰিলে যে ভোটিং হ'ব লাগে। ভোটিং হ'ল। ভোটিঙৰ ফলাফল কেনেকুৱা হ'ল আপোনালোকে বিশ্বাস কৰিব পাৰেনে? ভোটিঙত মাত্ৰ 9টা ভোটত 39টা ভোট পৰিল শাসকৰ পক্ষত, বিৰোধীৰ পক্ষত ভোট পৰিল 30টা। মাত্ৰ 9টা ভোটত এই যিখন পৰাক্ৰমী চৰকাৰ, যিখন হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বিৰোধী বিধায়কসকলকো নিজৰ ফালে আনি আছে, এই চৰকাৰখন মাত্ৰ 9টা ভোটত ৰক্ষা পৰিল। 9টা ভোটত তেওঁলোকে কনফিডেন্স মোচন অৰ্থাৎ ন' কনফিডেন্স মোচন অৰ্থাৎ আস্থা ভোটৰ সন্মুখীন নোহোৱাকৈ বাচি যাবলৈ সক্ষম হ'ল। এই পৰিস্থিতিটোৱে আমাৰ সন্মুখত কি ছবি উদঙাই দিয়ে? এই যে বিধানসভা অনুষ্ঠিত হয়, আপুনি বা মই যিবোৰ টেক্স পে কৰোঁ, ৰাজকোষৰ ধনেৰে এওঁলোকৰ বিধানসভাৰ কাম কাজ চলে। প্ৰত্যেকগৰাকী বিধায়কে বিধানসভাত উপস্থিত থকাৰ বাবে 2000 টকাকৈ চিটিং এলাউৱেন্স লাভ কৰে। কিন্তু তাৰ পাছতো এই যে বিধানসভাৰ উদং ছবিবোৰ, বিধানসভাত শাসকীয় পক্ষৰ বিধায়কসকলো নাথাকে, বিৰোধীৰ বিধায়কসকলো নাথাকে, এই যিটো উদং ছবি, এই উদং ছবিটোৱে আমাৰ সন্মুখত কি উদঙাই দিয়ে? এই কথাই উদঙাই দিয়ে যে তেওঁলোকৰ অন্য বহু কাম, বিধায়কসকলৰ অন্য বহু কাম থাকে। তেওঁলোকে জনসভা কৰে, তেওঁলোকে মিটিং কৰে, মেল মিটিং কৰে, কনভয় দৌৰাই, কিন্তু বিধানসভাত উপস্থিত নাথাকে। কিন্তু সংবিধান অনুযায়ী তেওঁলোকৰ প্ৰধান কাম হ'ল বিধানসভাৰ দিনকেইটাত বিধানসভাত উপস্থিত থকা। আমাৰ টকাৰে তেওঁলোকে চিটিং এলাউৱেন্স লয়, আমাৰ টকাৰে বিধানসভা অনুষ্ঠিত হয়। কিন্তু তাৰ পাছতো বিধায়কসকলৰ অনুপস্থিতিয়ে বিধানসভাৰ যিটো স্বৰূপ, সেই স্বৰূপটো আজি আমাৰ সন্মুখত উদঙাই দিছে। আপুনি বা মই জানো যে অসমৰ বিধানসভাৰ এটা গুৰুত্ব আছে। অসম বিধানসভাৰ ইতিহাস কেনেকুৱা? 1937 চনত যেতিয়া অসমত প্ৰথম চৰকাৰ গঠন হৈছিল, অসমৰ বিধানসভাও গঠন হৈছিল। 1947, 50, 42 এই চনবোৰত অসম বিধানসভাৰ যিবোৰ বিতৰ্ক আছিল, সেই বিতৰ্কবোৰে অসমৰ খিলঞ্জীয়া মানুহৰ স্বৰক প্ৰতিনিধিত্ব কৰিছিল। এই অসম বিধানসভাতেই গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন হ'ব লাগে বুলি গোপীনাথ বৰদলৈয়ে প্ৰথমবাৰ কৈছিল। এই অসম বিধানসভাতেই ৰোহিণী চৌধুৰী, বিজয় কৃষ্ণ ভাগৱতীৰ নেতৃত্বত অসমত তেল শোধনাগাৰ হ'ব লাগে বুলি প্ৰথমবাৰ দাবী উত্থাপিত হৈছিল। এই অসম বিধানসভাতেই অসমৰ উচ্চ ন্যায়ালয়, গুৱাহাটী উচ্চ ন্যায়ালয় স্থাপনৰ বাবে স্বৰ অনুসৰিত হৈছিল। কিন্তু তাৰ পাছত অসম বিধানসভাৰ যি ক্ৰমাগতভাৱে কমি অহা মৰ্যাদা, অসমৰ বিধানসভাৰ বিতৰ্কসমূহৰ ক্ৰমাগতভাৱে কমি অহা যি মৰ্যাদা, এই কথাই আমাৰ সন্মুখত উদঙাই দিয়ে যে আজিৰ তাৰিখত অসম বিধানসভাত তেনে বিতৰ্ক নহয়। আমি গৌৰীশংকৰ ভট্টাচাৰ্যৰ কথা পাতোঁ। যিগৰাকী গৌৰীশংকৰ ভট্টাচাৰ্যই অসম বিধানসভাত সিংহৰ দৰে গৰজি উঠি অসমৰ খাটি খোৱা মানুহৰ কথা কৈছিল, যিগৰাকী লক্ষ্যধৰ চৌধুৰী, যিগৰাকী ডক্টৰ ভূপেন হাজৰিকা, যিগৰাকী বিষ্ণু ৰাভাই অসম বিধানসভাৰ আসন সলনি কৰিছিল, সেই বিধানসভাত আজি বিতৰ্ক নহয়, তাত কেৱল চিঞৰ বাখৰ হয়, তাত কেৱল অৰিয়া অৰি হয়। এই পৰিস্থিতিয়ে অসম বিধানসভাৰ আজিৰ স্বৰূপটো আমাক উদঙাই দিয়ে। আপোনালোকে জানে 2021 চনত CV ৰমন্না, সেই সময়ৰ ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ CV ৰমন্নাই কৈছিল যে আজিৰ তাৰিখত দেশৰ সংসদ এক অত্যন্ত জটিল অৱস্থাত আছে, বেয়া অৱস্থাত আছে। অসম বিধানসভাৰ ক্ষেত্ৰতো আজি সেই কথাই খাটে। বিধানসভালৈ যেতিয়া এগৰাকী বিধায়ক নিৰ্বাচিত হৈ যায়, আপুনি বা মই আশা কৰোঁ 5 বছৰৰ মূৰত আমি যেতিয়া ভোট দিবলৈ যাওঁ, তেওঁ আমাৰ কথাবোৰ তাত উত্থাপন কৰিব, কিন্তু তেওঁলোকে নকৰে। বিধানসভাৰ দিনকেইটাতো বিধানসভাৰ এই খালী উদং চকীবোৰে আমাৰ সন্মুখত উদঙাই দিয়ে তেওঁলোকৰ ইমান সময়ৰ অভাৱ,
তেওঁলোকৰ ইমান কাম, তেওঁলোকৰ ইমান ব্যস্ততা যে তেওঁলোকে যাক মন্দিৰ বুলি কোৱা হয়, গণতন্ত্ৰৰ মন্দিৰ, আমাৰ সংবিধানে স্বীকৃতি দিয়া আটাইতকৈ তেওঁলোকৰ পবিত্ৰ কাম, বিধানসভাত উপস্থিত থকা কামটো তেওঁলোকে নিয়াৰিকৈ নকৰে, যাৰ বাবে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ জন্ম হয়। আপুনি বা মই জানো ভাৰতৰ নতুন সংসদ ভৱন হৈছে, বিধানসভাও নতুন ভৱনলৈ গৈছে, কিন্তু সেই বিতৰ্ক আজি বিধানসভা জীয়াই আছেনে? বিধানসভাটো কটন বিশ্ববিদ্যালয়ৰ সন্মুখৰ চাহৰ দোকানত মৰা আড্ডা নহয়, বিধানসভাটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্মুখৰ চাহৰ দোকানত মৰা আড্ডা নহয়, বিধানসভাটো কোনো অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ফুচুলীয়া কথা পতা স্থান নহয়। তাৰ পাছতো বিধানসভাত কিয় আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কথা ক'বলৈ থিয় হ'লে বিৰোধী বিধায়কসকলে কোনোবা বজাৰৰ নিচিনা পৰিৱেশ এটা সৃষ্টি কৰে? অখিল গগৈ বা যিকোনো বিৰোধী এগৰাকী বিধায়কে কথা ক'বলৈ থিয় হ'লে কিয় অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ নিচিনাকৈ চৰকাৰী পক্ষৰ বিধায়কসকলে তেওঁক বহাবলৈ যত্ন কৰে? এই যিটো পৰিস্থিতিৰ জন্ম হৈছে, বিধানসভাত মৰ্যাদা সহকাৰে ধীৰ স্থিৰভাৱে যুক্তি সহকাৰে কথা ক'ব নোৱাৰা যিটো পৰিৱেশ জন্ম হৈছে, আৰু আমি আশা কৰি আছো যে তেওঁলোকে সেই বিধানসভাখনত বহি আপোনাৰ মোৰ বাবে আইনৰ সৃষ্টি কৰিব, বিতৰ্ক কৰিব। এই যিটো পৰিৱেশ নাইকিয়া হৈছে, এই কথাবোৰ কিন্তু ৰাজহুৱাকৈ পতাৰ সময় আহিছে। কাৰণ ৰাজকোষৰ ধনেৰেইতো বিধানসভা পতা হৈছে, কোনেওতো পৈতৃক সম্পত্তি বিক্ৰী কৰি বিধানসভালৈ যোৱা নাই। কোন বিধায়কে নিজৰ টকাৰে বিধানসভাত বহিছে? কোনো নাই যোৱা। আপোনাৰ মোৰ টকাৰে গৈছে, আপোনাৰ মোৰ ধনেৰে গৈছে। তাৰ পাছত তেওঁলোকে এই যুক্তিৰ সলনি উৰিয়া উৰি কৰিছে, চিঞৰ বাখৰ কৰিছে। এই যিটো পৰিস্থিতি, এই পৰিস্থিতিটো সলনি কৰাৰ সময় আহিছে। বিগত সময়ছোৱাত ভাৰতত বিভিন্ন সম্পৰীক্ষা কৰা হৈছে, ভাৰতত বিভিন্ন ধৰণে নতুন নতুন কাম কাজ গণতন্ত্ৰলৈ অনা হৈছে, কিন্তু আজিৰ সময় আহিছে যে আমি প্ৰত্যেকগৰাকী যুৱ প্ৰজন্মই আমাৰ বিধায়কসকলক সুধিব লাগে, তোমালোক যে বিধানসভালৈ যোৱা, আমাৰ ধনেৰে যোৱা, আমি ভোট দিয়াৰ পাছত যোৱা, আমাৰ কথাবোৰ কোৱা নে নাই? তোমালোকে যে এই যে সৰু ল'ৰা ছোৱালীৰ নিচিনা তাত কাজিয়া কৰা, অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ নিচিনাকৈ কাজিয়া পেচাল কৰা, যুক্তি সহকাৰে কথা ক'বলৈ কেতিয়া শিকিবা? এই প্ৰশ্নবোৰ আমি যেতিয়ালৈকে উত্থাপন নকৰোঁ, আমি ভাবোঁ আমি বিধানসভাৰ স্বৰূপ সলাব নোৱাৰিম। আৰু বিধানসভাখনৰ যেতিয়া এই মৰ্যাদা দিনে দিনে চলি যাব, এইদৰেই যেতিয়া বিধানসভা চলিব, আমি নতুন আইন, নতুন বিতৰ্ক, এই যিবোৰ বিতৰ্ক আমি এতিয়া পঢ়ি থাকোঁ 1950 চনৰ 60 চনৰ বিতৰ্ক, এই বিতৰ্কৰ নিচিনা বিতৰ্ক আমি জন্ম দিব নোৱাৰিম। আশা কৰিম ভিডিঅ'টো চোৱাৰ পাছত আমাৰ বিধায়কসকলৰ শুভবুদ্ধি উদয় হ'ব, নতুন পুৰুষৰ কথা তেওঁলোকে শুনিবলৈ আৰম্ভ কৰিব। ভিডিঅ'টো চাই যদি ভাল পালে চেনেলটিৰ সৈতে সংলগ্ন হৈ থাকিব, পৰৱৰ্তী ভিডিঅ'সমূহৰ বাবে বাট চাব। ধন্যবাদ।